প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপুনি প্ৰিচাইডিং অফিচাৰ হিচাপে ডিউটি লাভ কৰিছে বা অন্যান্য পলিং অফিচাৰ হিচাপে ডিউটি লাভ নকৰক কিয়, আপোনালোকে কিন্তু কিছুমান কথা জনাটো দৰকাৰ যে আপোনাৰ আপোনালোকৰ পলিং ষ্টেচনত কোন কোন ব্যক্তি আহিব পাৰে, কাৰণ ভোটাৰ হ'ল বুলিয়ে সকলো ব্যক্তি আহিব নোৱাৰিব বা ভোট দিয়া পিছতো বহুতো ব্যক্তিয়ে তাত ইফাল কৰি থাকিব নোৱাৰে। তাৰ বিভিন্ন নিয়ম আছে, তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। Persons entitled to enter the polling stations in addition to the electors assigned to your polling station, only the following persons can be admitted into the polling station. Elector আৰু ভোটাৰ বাহিৰে অন্যান্য ব্যক্তি কিন্তু আহিব নোৱাৰে। বোলে বেলেগ এটা সমষ্টিৰ বেলেগ এটা ভোট কেন্দ্ৰৰ ইলেক্টৰ তেনে ব্যক্তি আহিব নোৱাৰে। কোনে পাৰে প্ৰথমে তাৰ বিষয়ে জানিম। পোলিং অফিচাৰসকলে পাৰিব। ফাৰ্ষ্ট পোলিং, ছেকেণ্ড পোলিং, থাৰ্ড পোলিং, ফ'ৰ্থ পোলিং, ফিফ্থ পোলিংটো তেওঁলোকতো পাৰিবই। তাৰ বাহিৰে প্ৰত্যেক কেণ্ডিডেটে পাৰিব যি ইলেকশ্যন খেলিছে। হিজ ইলেকশ্যন এজেণ্ট আৰু তেওঁৰ ইলেকশ্যন এজেণ্টে পাৰিব, আৰু তেওঁ হ'ব পাৰে, তাইৰো হ'ব পাৰে। এণ্ড ওৱান ডে ডিউলি এপইণ্টেড পলিং এজেণ্ট অফ ইচ কেণ্ডিডেট এট এ টাইম, আৰু প্ৰত্যেক কেণ্ডিডেটৰ এজন পোলিং এজেণ্ট এবাৰতে পাৰিব। এবাৰত এটা পাৰ্টিৰ দুটা পোলিং এজেণ্ট কেতিয়াও সোমাব নোৱাৰে ভোটিং কম্পাৰ্টমেণ্টত। তাৰপিছত মিডিয়া পাৰ্চনছ অথৰাইজড বাই দ্য কমিশ্যন। তাৰপিছত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেওঁলোকৰ বিভিন্ন চেইন অফ কমাণ্ড আছে। সেই চেইন অফ কমাণ্ডৰ মতে যিসকল মিডিয়া পাৰ্চনক বা সাংবাদিকক তেওঁলোকে অথৰাইজ কৰিছে যে আপোনালোকে যাব পাৰে তাত, তেওঁক দিব পাৰে। কিন্তু তেওঁ পাৰিলেও ভোট দি থকা মানুহক তেওঁ ফটো তুলিব নোৱাৰে, ভিডিঅ' কৰিব নোৱাৰে। একদম তাত গৈ তেওঁ কোনটোত ভোট দিছে, ক'ত টিপিছে সেইটোত নোৱাৰে। সেইটো চিক্ৰেচি অফ ভোটিংটো ভাইলেট হ'ব। তাৰপিছত পাব্লিক ছাৰ্ভেণ্টছ অন ডিউটি ইন কানেকশ্যন উইথ ইলেকশ্যন, অবজাৰ্ভাৰ্ছ এপইণ্টেড বাই দ্য কমিশ্যন। যি পাব্লিক ছাৰ্ভেণ্ট ইলেকশ্যন ডিউটিৰ লগত জড়িত তেনে ব্যক্তি পাৰিব। অবজাৰ্ভাৰসকলে পাৰিব যিয়ে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এপইণ্ট কৰিছে। মাইক্ৰ' অবজাৰ্ভাৰে পাৰিব। ভিডিঅ'গ্ৰাফাৰসকলে পাৰিব, যদি খালি তেওঁলোক অথৰাইজ হ'ব লাগিব। ফটোগ্ৰাফাৰসকল, ষ্টাফ ফৰ ৱেবকাষ্টিং, যিয়ে ৱেবকাষ্টিং কৰে তেওঁলোকে পাৰিব। ইন দ্য কেছ অফ এ ক্ৰিটিকেল/চেঞ্চিটিভ পলিং ষ্টেচন, যদি পলিং ষ্টেচনটো চেঞ্চিটিভ হয়, অলপমান খেলি মেলি হোৱাৰ চান্স থাকে, তেতিয়া প্ৰায়ে ৱেবকাষ্টিং দি দিয়ে য'ত CCTV লগোৱা থাকে। তাৰপিছত আহিলে চাইল্ড ইন আৰ্মছ একম্পেনিং এন ইলেক্টৰ, যদি কোনো এজন ভোটাৰ আহে আৰু তেওঁৰ সন্তান আছে, লগত ল'ৰা ছোৱালী আছে, খুব বেছি ডাঙৰ ল'ৰা ছোৱালী নহয়, তেতিয়া তেওঁলোক পাৰিব আৰু মাক পুতেক, বাপেক জীয়েক, বাপেক পুতেক তেনেধৰণৰ। এ পাৰ্চন একম্পেনিং এ ব্লাইণ্ড অৰ ইনফাৰ্ম ভোটাৰ হু কেনট মুভ উইদাউট হেল্প এণ্ড, তাৰপিছত এনে অন্ধ ব্যক্তি বা দুৰ্বল ব্যক্তি যি আনৰ সহায় নহ'লে একোৱে কৰিব নোৱাৰে, তেনে ব্যক্তিয়ে পাৰিব আহিবলৈ। Such others persons as you may from time to time admit for the purpose of identifying voters or otherwise assisting you in taking the poll. আৰু অন্যান্য ব্যক্তিও হ'ব পাৰে যি ব্যক্তি আপোনাৰ মতে আপুনি ভাবিছে যে এওঁক দৰকাৰ হ'ব, কাৰণ এওঁ ভোটাৰক সহায় আইডেণ্টিফাই কৰাত সহায় কৰিব বা কৰিছে, তো তেনে ব্যক্তি পাৰিব। তাৰপিছত the returning officers have been asked to issue identity cards to the contesting candidates bearing their photographs. In case a necessity arises, you may ask for its production when they visit the polling station. Similarly, the election agents of the candidates can be asked to produce the duplicate copy of their appointment letter, which is attested by the returning officer and also bears the photograph of the election agent. তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে কণ্টেষ্টিং যি ইলেকশ্যন খেলিছে তেওঁ নিজে আহিছে আপোনাৰ পলিং ষ্টেচনত, তেতিয়া তেওঁক ইলেকশ্যন যিটো কমিশ্যনৰ আণ্ডাৰত থকা ৰিটাৰ্ণিং অফিচাৰে তেওঁক এটা ফটোগ্ৰাফ লগাই এটা আই কাৰ্ড দিয়ে। সেই আই কাৰ্ডটো আপুনি যদি আৰু প্ৰয়োজন হয় তেওঁৰ পৰা সেই আই কাৰ্ডটো বিচাৰিব পাৰে। আৰু ইলেকশ্যন এজেণ্ট
সকল যদি আহে তেওঁলোকৰ পৰাও এপইণ্টমেণ্ট লেটাৰ আপুনি ল'ব পাৰে যিটো ৰিটাৰ্ণিং অফিচাৰে এটেচ কৰি দিয়া থাকে ফটোগ্ৰাফ থাকে নাম থাকে ইত্যাদি তাৰপিছত কৈছে you should note that the term public servant on duty in connection with election does not normally include police officer public service on duty in connection with election বুলি ক'লে পুলিচ সকলক নুবুজায় মানে পুলিচ অফিচাৰক নুবুজায় পাব্লিক সাৰ্ভেন্ট বুলি ক'লে চৰকাৰী চাকৰিয়াল বুলি ক'লেই পুলিচ সকলক নুবুজায় কৈছে such officers whether in uniform or in plain clothes should not as a general rule be allowed to enter inside the polling booth আৰু সেইবাবে যদি সেই পোলিং অফিচাৰ সেই পুলিচ অফিচাৰে উইথাউট ইউনিফৰ্ম চিভিল ড্ৰেছত আহিছে তেতিয়াও কিন্তু আপুনি তেওঁক সোমাব দিব নোৱাৰে you may however call them in occasionally for the maintenance of law and order or some similar purpose whenever the necessity arises কিন্তু যদি পৰিস্থিতি অলপ ভয়াবহ হয় তেতিয়া law and order maintain কৰিবৰ বাবে আপুনি তেওঁক মাতিব পাৰে their presence in the polling booth without any compelling reason has on occasions given rise to complaints by some candidate or parties who have alleged that their agents had been overawed by unnecessary show of force to কেতিয়াবা এনেকুৱা হয় বুলি ইয়াত কৈছে যে অত্যাধিক যদি পুলিচ থাকে এটা পুলিং ষ্টেচনত তেতিয়া পুলিং এজেণ্ট সকল অলপ ইণ্টিমিডেটেড হৈ যায় তেওঁলোকে ভয় খায় হেতু যাতে নহয় আৰু তেওঁলোকে কমপ্লেইন কৰিব পাৰে similarly security personnel if any accompanying an elector or candidate or his election agent or polling agent should also not be allowed to enter the polling station except the security personnel for the jet plus protected that to only a single plain clothed security personnel with concealed arms তাৰপিছত যদি এজন ইলেক্টৰ আহিল কিন্তু সেই ইলেক্টৰ বোলে জেট প্লাছ সিকিউৰিটি থাকা বহুত মানে হাই ফাই মানুহ তেতিয়া আপোনালোকে সোমাব দিব পাৰে কিন্তু এজন গাৰ্ডে পাৰিব জেট প্লাছ সিকিউৰিটিটো বহুত গাৰ্ড থাকে এজনে পাৰিব আৰু তেওঁ মানে সিঙ্গল প্লেন ক্লথ পিন্ধিব লাগিব আৰু তেওঁ মানে সিকিউৰিটি যিটো পাৰ্সনেলৰ যিটো আৰ্ম থাকে বন্দুক থাকে হেতু তেওঁ মানে লুকুৱাই ল'ব লাগিব হিমানে আৰু নোৱাৰে আৰু You should also note that the expression public servant on duty in connection with election does not also include the ministers, state ministers and deputy ministers of the union and the states. তাৰ আৰু এটা কথা কৈছে public servant on duty বুলি ক'লে minister, state minister মানে ৰাজ্যিক মন্ত্ৰী বা deputy minister তেওঁলোককো কিন্তু নুবুজায় মিনিষ্টাৰ হ'ল বুলি আপুনি তেওঁলোকক কিন্তু সোমাব দিব নোৱাৰে আপোনাৰ ভোটিং কেন্দ্ৰত and the states the ministers state ministers and deputy ministers of the union and the states who have been given security cover at the state expense are not allowed to function as polling agents as per commission's direction আৰু যদি কোনো polling agent চৰকাৰী পইচাৰে খাই আছে চৰকাৰৰ মতে চলে তেনে ব্যক্তিয়ে কেতিয়াও পুলিং এজেণ্ট হ'ব নোৱাৰে As per standing instructions, the security personnel accompanying ministers or political functionaries who enter the polling station in their capacity as candidates for elections or as electors shall not be allowed entry inside the polling station. They can wait to stand at the door of the polling station but shall not in any circumstances do not act amounting to interference vice in the conduct of poll. যদি security personnel আহে মিনিষ্টাৰ লগত পলিটিক্যাল ফাংচনাৰীবোৰৰ লগত আৰু তেওঁ যদি এজ এ কেণ্ডিডেট সোমায় তেওঁলোকক পলিং ষ্টেচনত কিন্তু সোমাব নোৱাৰে আপুনি মানে তেওঁলোকক সোমাবলৈ ৰিফিউজ কৰিব পাৰে যে আপুনি সোমাব নোৱাৰে আপুনি বাহিৰত থাকক আপুনি পলিং ষ্টেচনৰ মানে বাহিৰতে আপুনি পাৰিব Entry of persons should be strictly regulated as detailed above, otherwise smooth and orderly conduct of poll may be vitiated. You should allow only 3 or 4 electors to enter the polling station at a time. আৰু আপুনি যাক তাক সোমাব দিলে নহ'ব কাৰণ ইয়াত কৈছে যে you should allow only 3 or 4 elector এবাৰত অকল 3 বা 4 জন ব্যক্তিকে পলিং ষ্টেচনৰ ভিতৰত সোমাব দিছে
If you have a reasonable doubt about the presence of any person, about his/her credentials, you have a reasonable suspicion in the polling booth, you can have him searched if necessary, even though the person concerned may be in possession of a valid authority letter to enter the polling booth. আৰু কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনাৰ polling বুথলৈ যিজন মানুহ আহিছে হয়তো তেওঁ অফিচিয়েলে হ'ব পাৰে, গতিকে তেওঁকো আপোনালোকে কিন্তু সাৰ্চ কৰিব পাৰে। যদি মানে আপোনাৰ কিবা ডাউট হৈছে তেতিয়া আপুনি সাৰ্চ কৰিব পাৰে যে আপোনাৰ হাতত কি আছে, আপোনাৰ পকেটত কি আছে তেনেকৈ। In the performance of your duties, you are only bound by the instruction of the election. আৰু আপুনি যেতিয়াই এজ এ প্ৰিচাইডিং বা এজ এ পলিং অফিচিয়েল হিচাপে নিযুক্তি লাভ কৰি ফিল্ডলৈ যাব তেতিয়া আপুনি কাৰো কথা শুনিব নোৱাৰে এক্সেপ্ট দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। আৰু কৈছে if you have engaged any local officer or a woman attendant for helping you in the identification of electors or to assist you otherwise in taking the poll, they should normally be seated outside the entrance of the polling station. He/she should be admitted into the polling station only when he/she is required for identification of a particular elector or for assisting you for a particular purpose or in connection with the taking of the poll. No one inside the polling station should be allowed to influence or try to influence the electors by words or gesture to vote in a particular way. তাৰপিছত কৈছে যদি আপুনি লোকেল অফিচাৰ নিযুক্তি দিয়ে কিবা কাৰণত বা উইমেন এটেণ্ডেণ্ট কৰে আপোনাৰ সহায়ৰ বাবে যে এইজন ভোটাৰক চিনি পাইছেনে নাই, এইজন আপোনাৰ এৰিয়াৰ হয় নাই, তেনেকুৱা যদি হয় তেওঁকো কিন্তু পলিং ষ্টেচনৰ এণ্ট্ৰেঞ্চৰ বাহিৰতহে তেওঁকো মানে ৰখিবলৈ দিয়া হ'ব। আৰু অকল আপুনি বিচাৰিলেহে তেওঁ আহিব এজ এ প্ৰিচাইডিং অফিচাৰ। আপুনি যদি বিচাৰে তেতিয়াহে পাৰে। আৰু কোনো কাৰণতেই সেই ব্যক্তিজনে কাক ভোট দিব লাগে কাক দিব নালাগে সেইটো যাতে নকয়, কোনো ধৰণৰ জেষ্টাৰ বা শব্দ মানে নকয়, মানে সেইটো আপুনি কিন্তু চাব লাগিব। এইকেইটাই মূল কথা। ধন্যবাদ।